নমস্কার, ইয়াৰ খবৰ সবিশেষ ষ্টুডিঅ'ত মই প্ৰাঞ্চল। আৰম্ভণিতে বিগ ব্ৰেকিং নিউজ। জনতা ভৱনৰ দুই কৰ্মচাৰী কৰোনাত আক্ৰান্ত হৈছে। আক্ৰান্ত বুদ্ধেশ্বৰ পেগুৱা আৰু অৱনী মহন্ত। মন্ত্ৰী ফণীভূষণ চৌধুৰীৰ ব্যক্তিগত সহায়ক অৱনী মহন্ত শুকুৰবাৰলৈ কাৰ্যালয়লৈ আহি আছিল বুদ্ধেশ্বৰ পেগু। জনতা ভৱনৰ ব্লক এত কৰ্মৰত আক্ৰান্ত বুদ্ধেশ্বৰ পেগু বুধবাৰে কাৰ্যালয়লৈ আহিছিল আক্ৰান্ত অৱনী মহন্তও। জনতা ভৱনৰ ব্লক বিত কৰ্মৰত আক্ৰান্ত অৱনী মহন্ত। সবাতোকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাইছোঁ, জনতা ভৱনৰ দুই কৰ্মচাৰী কৰোনাত আক্ৰান্ত হৈছে। আক্ৰান্ত বুদ্ধেশ্বৰ পেগু আৰু অৱনী মহন্ত। মন্ত্ৰী ফণীভূষণ চৌধুৰীৰ ব্যক্তিগত সহায়ক অৱনী মহন্ত শুকুৰবাৰলৈ কাৰ্যালয়লৈ আহি আছিল বুদ্ধেশ্বৰ পেগু। জনতা ভৱনৰ ব্লক এত কৰ্মৰত আক্ৰান্ত বুদ্ধেশ্বৰ পেগু বুধবাৰে কাৰ্যালয়লৈ আহিছিল আক্ৰান্ত অৱনী মহন্ত। জনতা ভৱনৰ ব্লক বিত কৰ্মৰত আক্ৰান্ত অৱনী মহন্ত। আনফালে জি এম চি এইচত পুনৰ পাঁচ কৰ্মচাৰী কৰোনাত আক্ৰান্ত হৈছে। আক্ৰান্ত অধীক্ষকৰ কাৰ্যালয়ৰ দুই সহায়ক ৰমণী তালুকদাৰ আৰু আনোৱাৰ হুছেইন। আক্ৰান্ত পৰিয়াল পৰিকল্পনাৰ পৰামৰ্শদাতা পলি বৰুৱা। কৰোনাত আক্ৰান্ত হৈছে গাড়ী চালক শিৱৰাম বড়ো। আনজন আক্ৰান্ত চতুৰ্থ বৰ্গৰ কৰ্মচাৰী গণেশ তেলেগু। জি এম চি এইচত পুনৰ পাঁচজন কৰ্মচাৰী কৰোনাত আক্ৰান্ত হৈছে। আক্ৰান্ত হৈছে অধীক্ষকৰ কাৰ্যালয়ৰ দুই সহায়ক, তেওঁলোক হ'ল ৰমণী তালুকদাৰ আৰু আনোৱাৰ হুছেইন। আক্ৰান্ত হৈছে পৰিয়াল পৰিকল্পনাৰ পৰামৰ্শদাতা পলি বৰুৱা। কৰোনাত আক্ৰান্ত হৈছে গাড়ী চালক শিৱৰাম বড়ো। আনজন আক্ৰান্ত চতুৰ্থ বৰ্গৰ কৰ্মচাৰী গণেশ তেলেগু। আন এক ব্ৰেকিং নিউজ। দিল্লী বিশ্ববিদ্যালয়ৰ নাম ভৰ্তিৰ সময়সীমা বৃদ্ধি কৰা হৈছে। 18 জুলাইলৈ বৃদ্ধি কৰা হৈছে অনলাইন পঞ্জীয়নৰ সময়সীমা। স্নাতক, স্নাতকোত্তৰ, এম ফিল আৰু পি এইচ ডিৰ সময়সীমা বৃদ্ধি কৰা হৈছে। পূৰ্বে 4 জুলাই আছিল পঞ্জীয়নৰ অন্তিম দুদিন। দিল্লী বিশ্ববিদ্যালয়ৰ নাম ভৰ্তিৰ সময়সীমা বৃদ্ধিৰ খবৰ আমি আপোনালোকক জনাইছোঁ। 18 জুলাইলৈ বৃদ্ধি কৰা হৈছে অনলাইন পঞ্জীয়নৰ সময়সীমা। স্নাতক, স্নাতকোত্তৰ, এম ফিল আৰু পি এইচ ডিৰ সময়সীমা বৃদ্ধি কৰা হৈছে। পূৰ্বে 4 জুলাই আছিল পঞ্জীয়নৰ অন্তিম দিন। কাইলৈৰ পৰা গুৱাহাটীত আনলক। কাইলৈৰ পৰা খুলিব গেলামালৰ পাইকাৰী দোকান। 5 আৰু 7 জুলাইত খুলিব গেলামালৰ পাইকাৰী দোকান। দুটা দিন নিৰ্ধাৰণ কৰা হৈছে, 5 আৰু 7 জুলাই। ইফালে 6 আৰু 8 জুলাইত খুলিব গেলামালৰ খুচুৰা দোকান। এইখিনি হৈছে শেহতীয়া আপডেট। আমি আপোনালোকক পুনৰ জনাইছোঁ, 5 আৰু 7 জুলাইতহে খুলিব গেলামালৰ পাইকাৰী দোকান, 6 আৰু 8 জুলাইত খুলিব গেলামালৰ খুচুৰা দোকান। পুৱা 11 বজাৰ পৰা আবেলি 4 বজালৈ খোলাৰ অনুমতি প্ৰদান কৰা হৈছে। 5 জুলাইৰ পৰা 12 জুলাইলৈ গুৱাহাটীত এই আনলকৰ ব্যৱস্থা। খুলিব পাৰিব কেতবোৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ প্ৰতিষ্ঠানো। দুদিন ফল মূল শাক পাচলিৰ হোম ডেলিভাৰীৰ অনুমতি প্ৰদান কৰা হৈছে। 6 আৰু 8 জুলাইত ফল মূল শাক পাচলিৰ হোম ডেলিভাৰীৰ অনুমতি দিয়া হৈছে। পুৱা 8 বজাৰ পৰা আবেলি 2 বজালৈ হোম ডেলিভাৰীৰ অনুমতি প্ৰদান কৰা হৈছে। ঔষধৰ পাইকাৰী দোকান খুলিব 6 আৰু 8 জুলাইত। পুৱা 10:00 পৰা আবেলি 4 বজালৈ খুলিব ঔষধৰ পাইকাৰী দোকান। 10 জুলাইত এদিনৰ বাবে খুলিব ই কমাৰ্চ। ডাকঘৰ, জীৱন বীমা নিগমৰ 10% কৰ্মচাৰীৰে খোলাৰ অনুমতি প্ৰদান কৰা হৈছে। দুয়োটা শাখা কাৰ্যালয়ত 10% কৰ্মচাৰীৰ অনুমতি দিয়া হৈছে। পদপথত কোনো দোকান খোলাৰ অৱশ্যে অনুমতি দিয়া হোৱা নাই। ৰাজ্যৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই এই ঘোষণা আগবঢ়াইছে। ইফালে কৰোনাত আক্ৰান্ত হৈ মহানগৰীৰ এজন লোকৰ মৃত্যুৰ খবৰ আহিছে। মৃত লোকজন কুমাৰপাৰাৰ এফ এ ৰোডৰ 72 বছৰীয়া আনোৱাৰ উল্লাহ। 25 জুনত সামান্য অসুস্থতাৰ বাবে তেওঁক ভৰ্তি কৰোৱা হৈছিল এম এম চি এইচত। সেইদিনা নিশাই এম এম চি এইচতে মৃত্যু হৈছিল লোকজনৰ। 26 জুনৰ পৰা জি এম চি এইচৰ মৰ্গত ৰখা হৈছিল মৃতদেহ। 28 জুনত ধৰা পৰে কৰোনাৰ অৱস্থিতি। 1 জুলাইত প্ৰশাসনে জানাজা সম্পন্ন কৰে আনোৱাৰ উল্লাহৰ। শনিবাৰেহে পোহৰলৈ আহে আনোৱাৰৰ মৃত্যুৰ বাতৰি। 28 জুনৰ পৰা হোম কোৱাৰেণ্টাইনত ৰখা হৈছে আনোৱাৰ উল্লাহৰ পৰিয়ালক। উল্লাহৰ পৰিয়ালত আছে 9গৰাকী সদস্য। চুগাৰ টেষ্ট কৰিলোঁ। চুগাৰ টেষ্ট কৰোঁতে তেওঁৰ ৰিপৰ্ট উলিয়াইছে 400+। 400+ চোৱাৰ পিছত মই তেখেতক আপোনাৰ কি বুলি কয় ইনচুলিন দিলোঁ, মেডিচিন দিলোঁ। তেখেত খালে, খাই লোৱাৰ পিছত আগত কি হ'ল, তেখেতে ক'লে মই বাথৰুমলৈ যাম। মই তেওঁক যেতিয়া লৈ যাব বিচাৰিছোঁ, তেওঁ এতিয়া থিয় হ'ব নোৱাৰে, তাতে ধৰি লৈ গৈছোঁ। লৈ যোৱাৰ পিছত তেখেত বাথৰুমত এতিয়া পৰু পৰু অৱস্থা। তাত তেখেতক দাঙি মই যেতিয়া বাহিৰত আনিলোঁ, অনাৰ পিছত তেখেত এতিয়া কি বুলি কয় আপোনাৰ উঠিব নোৱাৰে, এতিয়া চেঞ্চলেশ্যন নিচিনা হৈছে। মই যেতিয়া হস্পিটেললৈ গ'লো ৰাতি 10:30 বজাত,
এতিয়া জটিল হৈ পৰিছে গুৱাহাটী মহানগৰীৰ কৰোণা পৰিস্থিতি। কৰোণাত আক্ৰান্ত ৰাজভৱনৰ দুজনকৈ কৰ্মচাৰী, আক্ৰান্ত কৰ্মচাৰী দুজন সাইদুল ৰহমান আৰু হৰিচৰণ দত্ত কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে ৰাজভৱনত। ইফালে লকডাউনৰ মাজতেই কৰোণাত আক্ৰান্ত কামৰূপ মহানগৰৰ অতিৰিক্ত জিলা উপায়ুক্ত চিন্ময় নাথ, লগতে জনসম্পৰ্কৰক্ষী বিষয়া ৰতন খাউত। ইফালে মহানগৰীত এই পৰ্যন্ত 1000ৰো অধিক আৰক্ষী বিষয়া আৰু জোৱান কৰোণাত আক্ৰান্ত হোৱাৰ লগতে থাকিবলগীয়া হৈছে কোৱাৰেণ্টাইনত। পজিটিভ হল 87গৰাকী, কোৱাৰেণ্টাইনত আছে 300 আৰক্ষী। জালুকবাৰী আৰক্ষী থানাৰ অ'চি উপেন কলিতাও আক্ৰান্ত হৈছে কৰোণাত। সহকাৰী উপ আৰক্ষী আয়ুক্ত পঞ্জিত দৌৰাও কৰোণাত আক্ৰান্ত হৈছে। লগতে মহানগৰীৰ সংবাদ প্ৰতিষ্ঠানসমূহতো এতিয়া কৰোণাৰ আগ্ৰাসন বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। আৰক্ষীয়ে দিনে নিশাই এই ফ্ৰণ্টলাইন যোদ্ধা হিচাপে কৰোণাক পৰাভূত কৰিবৰ কাৰণে ডিউটি কৰি আছে আৰু এই ক্ষেত্ৰত আমাৰ কিছুসংখ্যক লোক কৰোণাত আক্ৰান্ত হৈছে। এতিয়ালৈকে যোৱাকালিলৈকে আমাৰ গুৱাহাটী চহৰৰ পুলিচৰ গুৱাহাটী পুলিচৰ 86জন লোক 86 লোক কৰোণা পজিটিভ হৈছে। তাৰ ভিতৰত 17জন লোক 17 লোক ইতিমধ্যে সুস্থ হৈ উঠিছে চিকিৎসা কৰাৰ পিছত আৰু তেওঁলোকে হস্পিটেলৰ পৰা এতিয়া ৰিহা পাইছে আৰু বাকী 69 লোক এতিয়াও আমাৰ হস্পিটেলত আছে। তেওঁলোকৰ স্বাস্থ্য পাতি ঠিকে আছে, চিন্তা কৰিবলগীয়া তেনেকুৱা একো বিষয় নাই আৰু তেওঁলোকে ভাল চিকিৎসা পাই আছে হস্পিটেলত আৰু মই আশা ৰাখিছোঁ যে অনতি পলমে তেওঁলোকে সুস্থ হৈ ওলাই আহিব। আপোনালোকৰ কিমান মানুহ চিটি পুলিচৰ কোৱাৰেণ্টাইনত আছে বৰ্তমান? আমি কণ্টেক্ট ট্ৰেচিং কৰি প্ৰায় এতিয়া 300 লোক আমাৰ কোৱাৰেণ্টাইনত আছে। পিপি কিট পিন্ধি GMCHত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মন্ত্ৰীগৰাকীয়ে পৰিদৰ্শন কৰিলে গোটেই চিকিৎসালয়খন। আমি দৃশ্য আপোনালোকক দেখুৱাম। পিপি কিট পিন্ধি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা GMCHত উপস্থিত হ'ল। তেওঁ সামগ্ৰিকভাৱে গোটেই চিকিৎসালয়খন পৰিদৰ্শন কৰিলে আৰু ব্যৱস্থাসমূহৰ বুজ ল'লে। ক'ত কেনেধৰণৰ অভাৱ হৈছে, ক'ত কেনেধৰণৰ সুবিধা আৰু দিব লাগিব, ক'ত কি কৰিব লাগিব, সকলো ব্যৱস্থাৰ বুজ ল'লে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। GMCHত এয়া পিপি কিট পৰিধান কৰি ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীগৰাকীয়ে পৰিদৰ্শন কৰিলে গোটেই চিকিৎসালয়খন। এবাৰ হাজো আৰক্ষী থানাত কৰোণাৰ আতংক। হাজো থানাৰ 4জন লোকৰ দেহত ধৰা পৰিছে কৰোণা। হেড কনিষ্টেবল পবিত্ৰ ডেকা, হেড কনিষ্টেবল দুলাল হাজৰিকা, কনিষ্টেবল অনিল মিলি আৰু হোমগাৰ্ড আব্দুল লতিফৰ দেহত কৰোণা পজিটিভ ওলাইছে। জুন মাহৰ 27 তাৰিখে আৰক্ষী থানাৰ লোকসকলৰ পৰা স্বাব সংগ্ৰহ কৰা হৈছিল। তাৰ পাছতেই আজি থানাখনৰ 4জনকৈ লোকৰ দেহত কোভিড পজিটিভ ধৰা পৰে। ইতিমধ্যে কোভিড আক্ৰান্ত 4জনকে দক্ষিণ কামৰূপৰ মিৰ্জাৰ পতঞ্জলী কোৱাৰেণ্টাইন চেণ্টাৰলৈ প্ৰেৰণ কৰা হৈছে। এবাৰ নগাঁৱত জনসমাগমৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে। ঘটনা সন্দৰ্ভত দুটা গোচৰ ৰুজু কৰিছে আৰক্ষীয়ে। জুৰীয়া থানাত 259/20 আৰু 262/20 নম্বৰত গোচৰ ৰুজু হৈছে। এই ঘটনাৰ সমগ্ৰ ভিডিঅ' ফুটেজ সংগ্ৰহ কৰিছে আৰক্ষীয়ে। মাস্ক নিপিন্ধা লোকৰ বিৰুদ্ধেও ব্যৱস্থা গ্ৰহণৰ প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে। খাইৰুল ইছলামৰ জানাজাত সমবেত হৈছিল হাজাৰ হাজাৰ লোক। ধিং চক্ৰ বিষয়াৰ এজাহাৰৰ ভিত্তিতেই গোচৰ ৰুজু হৈছে। আৰক্ষীয়ে নিজাববীয়াকৈ ৰুজু কৰিছে আন এটা গোচৰ। জনসমাগম হোৱা 10 গাঁও খেলপথাৰৰ কাষৰীয়া 3খন গাঁৱত লকডাউন জাৰি কৰা হৈছে। বৰমাভেটি, ঠিংগাঁও আৰু 10 গাঁৱত 1 সপ্তাহৰ বাবে লকডাউন ঘোষণা কৰা হৈছে। 3খন গাঁৱৰে সকলো বাসিন্দাৰে কৰা হ'ব স্বাব টেষ্ট।
ইফালে বৃহৎ জনসমাগম সন্দৰ্ভত কংগ্ৰেছ বিধায়ক আমিনুল ইছলামৰ ক্ষমা কৰিব এই সমগ্র জনসমাগম সন্দৰ্ভত এআইইউডিএফৰ বিধায়ক আমিনুল ইছলামৰ বিৰুদ্ধে খৰপ হৈ পৰিছে বিজেপি বিজেপিৰ বিধায়ক তুমল মমিনৰ প্ৰতিক্ৰিয়া আছে শুনাব বিচাৰিছোঁ বিধায়ক আমিনুল ইছলামৰ দেউতাক স্বৰ্গগামী হোৱাত আমি গভীৰ শোক প্ৰকাশ কৰিছোঁ আৰু শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ মোৰ কথা হৈছে যে কোভিড 19ৰ মহামাৰীৰ ৰূপত অসমতো বিয়পিব ধৰিছে আৰু আজি যি তেখেতৰ পিতৃৰ জনাজা মৃতদেহ সৎকাৰৰ কাৰণে হাজাৰ হাজাৰ লোক ছ'চিয়েল ডিষ্টেন্স নমনাকৈ আগবাঢ়ি আহিল এইটো দুৰ্ভাগ্যজনক আৰু ইয়ে আমাৰ কৰোণাৰ সংক্ৰমণৰ কাৰণে এটা ভয়াৱহ পৰিস্থিতি উৎপন্ন কৰিব পাৰে গতিকে মই অনুৰোধ কৰিব বিচাৰিছোঁ যে আমাৰ সকলো গভৰ্ণমেণ্টৰ ডিৰেক্টিভ মানি যাতে যিবিলাক কাক কাৰ্য কৰিব লাগে আমাৰ সেইবিলাক কৰা উচিত আৰু তেখেত বিধায়ক হিচাপে আৰু দায়িত্বত আছে মই ভাবোঁ খুব সুন্দৰভাৱে তেওঁ চিন্তা চৰ্চা কৰি পেলাই কামবিলাক কৰিব লাগিছিল হয় বাতৰিখিনি সময় হৈছে চমু বাণিজ্যিক পুনৰ স্বাগতম দেওবাৰে ৰাজ্যজুৰি পালন হ'ব শ্ৰী শ্ৰী গুৰু পূৰ্ণিমা কৰোণাতংকৰ মাজতেই সামাজিক ব্যৱধান মানি শ্ৰী শ্ৰী গুৰু পূৰ্ণিমা পালিবলৈ সাজু হৈছে শিশু শিক্ষা সমিতিয়ে কাইলৈ শ্ৰী শ্ৰী গুৰু পূৰ্ণিমা শব্দই ব্ৰহ্ম গুৰুই শক্তি গুৰুই ভক্তি গুৰু বিনে আহাৰ মাহৰ পূৰ্ণিমা তিথিত শ্ৰী শ্ৰী গুৰু পূৰ্ণিমা উৎসৱ হিচাপে পালন কৰা হৈ আহিছে এইবাৰৰ শ্ৰী শ্ৰী গুৰু পূৰ্ণিমা উৎসৱ অহা 5 জুলাই ৰবিবাৰে অনুষ্ঠিত হ'ব কৰোণা মহামাৰীৰ পৰিপ্ৰেক্ষিতত এইবাৰৰ শ্ৰী গুৰু পূৰ্ণিমা উৎসৱৰ কোনো সামূহিক কাৰ্যক্ৰম নহয় তাৰ সলনি সকলোৱে নিজ নিজ গৃহত সপৰিয়ালে গুৰু বন্দনা কাৰ্যক্ৰম কৰিব আৰু গুৰু বন্দনাৰ ক্ৰম এনেধৰণৰ হ'ব প্ৰথমতে 11 বাৰত ব্ৰাহ্মণত তাৰপিছত মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত গুৰুহতিমাৰ জয় গুৰু শংকৰ সৰ্বগুণা কৰ জাকিৰি নাহিকে উপম আৰু তাৰপিছত গুৰুৰ ব্ৰহ্মা গুৰু বিষ্ণু গুৰুদেৱ মহেশ্বৰ এই গুৰুস্তুতি আৰু সৰ্বশেষত মুক্তিকা নিষ্প্ৰিয়জিত সেই ভকত কৰ্ম ৰসময়ী মাগহ ভকতি এই গুৰু ভগৱত বন্দনাৰে কাৰ্যক্ৰমৰ সমাপ্তি কৰিব আৰু তাৰপিছত পৰমপিতা পৰমেশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাই এই কাৰ্যক্ৰমৰ সমাপ্ত কৰিব শ্ৰী শ্ৰী গুৰু পূৰ্ণিমাত নাথ ব্ৰহ্মস্বৰূপ এই ওম উচ্চাৰণেৰে সকলোকে শৰীৰত আধ্যাত্মিক শক্তি সঞ্চয় কৰাৰ এইবাৰ মহামাৰী কৰোণাৰ বিধান দিলে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱে নেমুটেঙা আৰু আনাৰস খালে হেনো নহয় কৰোণা চিকিৎসা বিজ্ঞানকো প্ৰত্যাহ্বান জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ পূৰ্বে বহু বিতৰ্কিত মন্তব্য কৰিছে মুখ্যমন্ত্ৰী বিপ্লৱ দেৱে এইবাৰ মহামাৰী কৰোণাৰ বিধান দিছে তেওঁ कोरोना के साथ लड़ाई करने के लिए जो प्रति शतक है विटामिन सी का ज़रूरत है और त्रिपुरा में इस समय अनानास भी होती है नींबू भी होती है इसलिए राज्य सरकार ने पूरे प्रदेश में महीना भर हर शनिवार को इस स्टॉल के माध्यम में फ्री में पूरे त्रिपुरावासियों को 12 से 4 बजे तक सबको नींबू पानी और अनानास खिलाने का निर्णय लिया है লকডাউনৰ মাজতে এক কৰুণ দৃশ্য দুই কণমানি সন্তানক লৈ অসহায় মাতৃৰ হাহাকাৰ পৰিস্থিতি 6 মাহৰ পিছত নিজ ঘৰলৈ বুলি যাত্ৰা কৰিলে ৰাখীদেৱ নামৰ মহিলাগৰাকীয়ে লকডাউনৰ কৰুণ ছবি দুটি কণমানি সন্তানক লৈ অসহায় মাতৃৰ হাহাকাৰ 6 মাহৰ পিছত নিজ ঘৰলৈ যাত্ৰা ৰাখীদেৱৰ হয় আমি ক'ব খুজিছোঁ হঠাৎ দেশজুৰি লকডাউন ঘোষণা কৰাৰ বাবে চৰম যমৰ যাতনাৰ সন্মুখীন হোৱা ৰাখীদেৱ নামৰ এই মহিলাগৰাকীৰ কথা মেঘালয়ৰ লেওডোহৰ এই মহিলাগৰাকী ব্যৱসায়ৰ বাবে গৈছিল কলকাতালৈ কিন্তু লকডাউনৰ বাবে কলকাতাতে আবদ্ধ হৈ পৰে দুই সন্তানসহ মহিলাগৰাকী
তিনিমাহ কলকাতাত থকার সময়তে শেষ হয় রাখির হাসুতিয়া ধন। লকডাউন কিছু শিথিল করাত বাসেরে শিলচরের জয়পুরত উপস্থিত হয় মহিলাগৰাকী। কিন্তু শিলচরতো তেওঁ সন্মুখীন হয় জীবনের কঠিন বাস্তবর হইতে। ধন দিব নোৱাৰাৰ বাবে আত্মীয় দুই সন্তান সহ রাখিক উলিয়াই দিলে ঘরের পৰা। বর্তমানে ওরা কে আমার সব টাকা পয়সা সব চুরি হয়ে গেছে। আমি ফেব্রুয়ারির 25 তারিখ গেছিলাম ঘর থেকে, খোলার পরে তারা খুঁজছে তোমরা যে জায়গায় যাইতে, তার মানে যে অ্যাপ্লিকেশনও আছে আমার কাছে এইদিকে এমএলএ অ্যাপ্লিকেশন শুন দিয়া খুঁজছে তোমরা যেন যাইতে যাও গিয়া। উপায়ন্তর হয়ে সন্তানের কানফুলি বন্ধকত দি তেও উপস্থিত হয় শিলচরের জেলা উপায়ুক্তর কার্যালয়। তাতে রাখিদেবর খবর পাই আন্তর্জাতিক মানব অধিকার আয়োগে দুর্যোগ প্রশমন বিভাগের সঙ্গে যোগাযোগ করে অসহায় মহিলাগৰাকীক ঘরলৈ পঠোৱাৰ ব্যবস্থা করে। অবশেষত ছমাহৰ পিছত রাখিয়ে ঘর অভিমুখী যাত্রা আরম্ভ করে। কিন্তু রাখি মাত্র একটা উদাহরণহে। হঠাৎ ঘোষণা করা লকডাউনে এনেদরেই অমানিশা নমাই আনিলে খাতি খোৱা বহুতর জীবনলৈ। শিলচরের পর অনিরুদ্ধ লস্কর, নিউজ 18, অসম, নর্থ ইস্ট। এতিয়া মহামারী করোনার মহাগ্রাসত অসম। উপায়ুক্তর পরিয়ালের পর আরক্ষীর লোকলৈ, চিকিৎসক রাজনৈতিক নেতার পর অধিবক্তালৈ কোনোৱে রেহাই পোৱা নাই বিশ্বজুড়ি ত্রাহর সৃষ্টি করা অদৃশ্য শত্রু করোনার পর। এই রিপোর্ট আগবঢ়ায় বিদায় লৈছো এতিয়া বাতৰিৰ পৰা। নমস্কার, শুভরাত্রি। রাজ্যত করোনার ভয়াবহ গণ সংক্রমণ। উপায়ুক্তর পরিয়ালের পর আরক্ষীর লোকলৈ, চিকিৎসকর পর রাজনৈতিক নেতালৈ কোনো হারি জনাই অদৃশ্য শত্রু করোনার কালগ্রাসর পর। চিরাং জেলা উপায়ুক্ত গৌতম তালুকদারের পত্নী আর কন্যা কোভিড-19 পজিটিভ। তিনদিন পূর্বে গুয়াহাটির পর চিরাঙলৈ গৈছিল তালুকদারের আক্রান্ত পত্নী এন্টি দাস তালুকদার আর কন্যা দিগঙ্গদা কাশ্যপ। এই সংক্রমণে উদ্বিগ্ন করে তুলিছে বিষয়া কর্মচারী। ইফালে করোনাত আক্রান্ত গোয়ালপাড়া জেলা বিজেপির উপসভাপতি তথা ব্যবসায়ী পরিমল সাহা, গোলাঘাট লাইফলাইন চিকিৎসালয়ের ম্যানেজার জয়ন্ত সিনহার সংস্পর্শলৈ অহা 19গৰাকীকৈ লোক কোভিড পজিটিভ। আক্রান্ত কেজনের ভিতর আছে গোলাঘাট বার এসোসিয়েশনের অধিবক্তাও। এতিয়া আটাইতকৈ সুরক্ষিত স্থানতো করোনায় থিতাপি লৈছে। রাজ্যের আন আন প্রান্ততো ইজনের দেহর পর সিজনলৈ সংক্রমিত হয়েছে মহামারী করোনা। ইফালে স্ক্রিনিংয়ের কামত নিয়োজিত এজন টিউশন শিক্ষকর সংস্পর্শলৈ অহার বাবেই বঙাইগাঁওত করোনাত আক্রান্ত হল কণ কণ ছাত্র ছাত্রী। এই পর্যন্ত জেলাখনের আক্রান্তর সংখ্যা 133 জন। করোনার গ্রাসত ভারতীয় স্টেট ব্যাংকর মঙ্গলদৈ শাখার এজন চতুর্থ বর্গর কর্মচারী। করোনা আক্রান্তই 400 অতিক্রম করিলে শোণিতপুর জেলা। ইফালে করোনাক লৈ ধেমালি করবলৈ এরা নাই একাংশ। তার প্রমাণ পোৱা গল গোয়ালপাড়া শহরত। কোনোবাজনে যদি মাস্কখন পকেটত সোমাই রাখিছে, আন কোনোবাজনে আকৌ গলপতা হিসাবে ব্যবহার করেছে। সন্দেহ নাই, সামাজিক সচেতনতার অভাব আর এসামর অদূরদর্শিতার বাবেই রাজ্যত জটিল হয়েছে করোনা পরিস্থিতি। ব্যুরো রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট।